Hello everyone, I am Rupam Sharma. Welcome to Concept Clarity Session. These are the main important topics for today. Important hoy topics khini prelims and mains kane important hoi jay. India, Trinidad and Tobago ties. To India aru Trinidad and Tobago jitu ties ase সেই টাইজটো আমি আজি চাম অলৰেডি PM মোদী ভিজিট কৰি আহিলে ফাৰ্মা এণ্ড ফাইনেন্স বুষ্ট তো ফাৰ্মাচিউটিকেলছ আৰু ফাইনেন্স ইনভেষ্টমেণ্ট কেনেকৈ বুষ্ট কৰিব পাৰি তাৰ ওপৰত টাইজ এটা কৰা হৈছে চাইনা ইউজ কনফ্লিক্ট বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান এজ এ লাইভ লেব যেটো তোমাৰ অপাৰেশ্যন সিন্দুৰ হৈছিলে ইণ্ডিয়াই য'ত এটেক কৰিছিলে পাকিস্তানৰ টেৰৰিষ্ট বেছত তাত তোমাৰ চাইনা কি কৰিছিলে হেল্প কৰিছিলে ঠিক আছে তাৰ ওপৰত আমি ভালকৈ চাই আছোঁ CM কল ফৰ ইনক্লুচিভ ডেভেলপমেণ্ট ইন BTR ইলেকশ্যন আহি আছে তো সেই ইলেকশ্যনৰ কাৰণে কিছুমান ইয়াত ষ্টেপ কিছুমান লোৱা হৈছে তো আমি তাৰ ওপৰতো ভালকৈ চাম গভৰ্ণমেণ্ট হেজ ন' পজিশ্যন অন দালাই লামা ছাকচেছন তো ইণ্ডিয়ান গভৰ্ণমেণ্টে এটা ষ্টেটমেণ্ট দিছে এছ জয়শংকৰে যে গভৰ্ণমেণ্টৰ কোনো ধৰণৰ ৰোল নাই যে দালাই লামা পজিশ্যনৰ ওপৰত কি আছে আমি গোটেইখিনি ভালকৈ চাব গৈ আছোঁ আৰু এই ভিডিঅ'টোৰ যিখিনি PDF আছে সেই PDFখিনি তোমালোকে ডেছক্ৰিপশ্যনত পাই যাব ফাৰ্ষ্ট যিটো টপিক আছে ইণ্ডিয়া এণ্ড ট্ৰিনিডাড এণ্ড টবেগো টাইজ ফাৰ্মা এণ্ড ফাইনেন্স বুষ্ট দ্য হিন্দু আৰ্টিকেল হয় অ'কে অলৰেডি আমি নিউজত পালোঁ যে তোমাৰ ঘানা আৰু ট্ৰিনিডাড তাহাঁতে কি কৰিলে হাই চিভিলিয়ান এৱাৰ্ড মোদীক অফাৰ কৰিছে হয়নে এবাউট দ্য নিউজ যদি আমি চাব যাওঁ ইয়াত ইণ্ডিয়া এণ্ড ট্ৰিনিডাড এণ্ড টবেগো signed 6 MOU Memorandum of Understanding to boost cooperation কোনটো ফিল্ডত ফাৰ্মাচিউটিকেলছ ফাইনেন্স ডিজিটেল এডুকেশ্যন এণ্ড এগ্ৰিকালচাৰ মনত ৰাখিবা এই চেক্টৰখিনি মনত ৰাখিবা ইণ্ডিয়াই কি হেল্প কৰিব প্ৰজেক্ট গ্ৰাণ্ট ফাণ্ডিং থ্ৰু কুইক ইম্পেক্ট প্ৰজেক্টছ ঠিক আছে তো সেই প্ৰজেক্টবিলাক যাতে কুইকলি যাতে ছাকচেছফুল হয় তাৰ কাৰণে ইণ্ডিয়া এছিষ্ট প্ৰভাইড কৰিব গিভ 2000 লেপটপছ ট্ৰিনিডাড এণ্ড টবেগো স্কুল ষ্টুডেণ্ট ঠিক আছে স্কুল ষ্টুডেণ্টবিলাকক লেপটপ প্ৰভাইড কৰিব প্ৰভাইড 1 বিলিয়ন ৱৰ্থ অফ এগ্ৰ' মেচিনাৰী তো এগ্ৰিকালচাৰৰ ক্ষেত্ৰত যদি আমি চাব যাওঁ কোঅপাৰেশ্যন যদি চাব যাওঁ এগ্ৰ' মেচিনাৰী কিমান দিব 1 মিলিয়ন ৱৰ্থ এগ্ৰ' মেচিনাৰী প্ৰভাইড কৰিব তাৰ ভিতৰত ট্ৰেক্টৰ থাকিব পাৰে বুজিলানে এগ্ৰ' মেচিনাৰী মিনছ কি হয় ছাপৰ্ট মিলেট কাল্টিভেশ্যন নেচাৰেল ফাৰ্মিং এণ্ড চিৱেট ফাৰ্টিলাইজাৰ ঠিক আছে তো এইখিনি তোমাৰ কি আছে নিউজত আছে তো এতিয়া আমি এক্সাম পইণ্ট অফ ভিউ চাওঁ এক্সাম পইণ্ট অফ ভিউ আমি যদি চাব যাওঁ প্ৰিলিমছততো এইখিনিৰ ওপৰত ডিটেইলছ নুসুধে মেইনছত যিকোনো লিখিব পাৰিবা ঠিক আছে বাট প্ৰিলিমছ পইণ্ট অফ ভিউ আমি যদি চাব যাওঁ আমাৰ কাৰণে ট্ৰিনিডাড এণ্ড টবেগো কাণ্ট্ৰিখন ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে লোকেশ্যন যদি আমি চাব যাওঁ কেৰিবিয়ান অফ দ্য কোষ্ট অফ ভেনিজুৱেলা কেপিটেল যদি আমি চাব যাওঁ পৰ্ট অফ স্পেইন অফিচিয়েল লেংগুৱেজ ইংলিছ পপুলেশ্যন তোমাৰ 1.4 মিলিয়ন ঠিক আছে গভৰ্ণমেণ্ট যদি আমি চাব যাওঁ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচি হয় এণ্ড ৰিপাব্লিক মিনছ ৰিপাব্লিক কোনখন কাণ্ট্ৰি ক'ব যিখন কাণ্ট্ৰিৰ হেড অফ দ্য ষ্টেট কি হয় ইলেক্টেড হয় তাক ৰিপাব্লিক বুলি ক'ব কাৰেঞ্চি ট্ৰিনিডাড এণ্ড টবেগো ডলাৰ কি এক্সপৰ্ট কি কৰে পেট্ৰলিয়াম পেট্ৰকেমিকেলছ এণ্ড LNG ছিগনিফিকেঞ্চ ফৰ ইণ্ডিয়া বিকজ ষ্ট্ৰেটেজিক লোকেশ্যন ইন কেৰিকম আমি চাই আছোঁ কেৰিকম কি হয় লাৰ্জ ইণ্ডিয়ান ডাইচপৰা চবতকৈ মষ্ট ইম্পৰ্টেণ্ট আমি নিউজত পাই আছোঁ যে তোমাৰ যিখন কাণ্ট্ৰি আছে ট্ৰিনিডাড এণ্ড টবেগো তাত তোমাৰ ইণ্ডিয়ান ডাইচপৰা আছে ইণ্ডিয়ান ডাইচপৰা মিনছ লাৰ্জেষ্ট নম্বৰ অফ ইণ্ডিয়ান ডাইচপৰা তাত আছে ডেট মিনছ তাত কি আছে পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন আছে এট প্ৰেজেণ্ট তাহাঁত ইণ্ডিয়াৰ চিটিজেন হ'ল নকৰে বাট এটা টাইমত তাহাঁত পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন আছিল বা তাহাঁতৰ গ্ৰেণ্ডফাদাৰ গ্ৰেণ্ডমাদাৰ কি আছিলে বা গ্ৰেট গ্ৰেণ্ডমাদাৰ কি আছিলে পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন আছিলে তো তেনেকুৱা এখন কাণ্ট্ৰিৰ লগত আমি বিজনেছ লিংক কৰাটো টেকনলজিকেল লিংক কৰাটো আমাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হৈ পৰে তো লোকেশ্যনৰ কথা কৈ আছিলোঁ কেৰিবিয়ান দ্য কোষ্ট অফ ভেনিজুৱেলা যিটো ৱেষ্ট ইণ্ডিজ বুলিও কয় বা কেৰিবিয়ান নেশ্যন বুলিও কয় ঠিক আছে এই কাণ্ট্ৰিবিলাকক কেৰিবিয়ান নেশ্যন বুলি কয় এই যিখিনি কাণ্ট্ৰি আছে যাক কেৰিবিয়ান বুলি কয় কেৰিবিয়ান নেশ্যন ঠিক আছে সেই কেৰিবিয়ান নেশ্যন অকল এটা দুটা নেশ্যন নাই তাত তোমাৰ মোৰ দেন 15 to 18 কাণ্ট্ৰি আছে তাত আমি যদি চাব যাওঁ কেৰিবিয়ান এটা আইলেণ্ড হয় সেই আইলেণ্ডটোৰ নাম কেৰিবিয়ান হয় ঠিক আছে তো এখন কাণ্ট্ৰিক কেৰিবিয়ান বুলি নকয় ঠিক আছে এখন কাণ্ট্ৰিক আমি কেৰিবিয়ান বুলি আমি ক'ব নোৱাৰোঁ আমি অকল এখন পাৰ্টিকুলাৰ কাণ্ট্ৰিক কেৰিবিয়ান বুলি ক'ব নোৱাৰোঁ কেৰিবিয়ান নেশ্যন মিনছ এটা গ্ৰুপ অফ নেশ্যন আৰু সেই কেৰিবিয়ান নেশ্যনবিলাকক ৱেষ্ট ইণ্ডিজ বুলিও কোৱা হয় আৰু এই ৱেষ্ট ইণ্ডিজ আৰু কেৰিবিয়ান নেশ্যনবিলাকে এটা লগ লাগি কি কৰিছে এটা অৰ্গেনাইজেশ্যন ফৰ্ম কৰিছে যেনেকৈ ইণ্ডিয়া ৰাছিয়া চাইনা ব্ৰাজিল ঠিক আছে এনেকৈ লগ লাগি ব্ৰিক্স ফৰ্ম কৰিছে চাউথ ইষ্ট এছিয়ান নেশ্যনবিলাকে ASEAN বুলি এটা গ্ৰুপ ফৰ্ম কৰিছে ইছলামিক নেশ্যনবিলাকে তোমাৰ ইছলামিক অৰ্গেনাইজেশ্যন কোঅপাৰেশ্যন ফৰ্ম কৰিছে ঠিক তেনেকৈ যদি আমি চাব যাওঁ কেৰিবিয়ান নেশ্যনবিলাকো ৱেষ্ট ইণ্ডিজ নেশ্যনবিলাকো কি কৰিছে এটা অৰ্গেনাইজেশ্যন ফৰ্ম কৰিছে তাক কি বুলি কয় কেৰিকম বুলি কোৱা হয় চোৱাচোন কি কাণ্ট্ৰি আছে ইয়াত কেৰিকম মেম্বাৰ দেখিছা চুৰিনেম ওপৰত কি আছে গুইনা ট্ৰিনিডাড এণ্ড টবেগো দেখিছেনে য়েল্ল' মাৰ্ক কৰা আছে মই জুম কৰি দিছোঁ গ্ৰেনেডা বাৰ্বাডোছ ডমিনিকা এণ্টিগুৱেগা ঠিক আছে হেটি জামাইকা দ্য বাহামাছ তো এনেকৈ লগ লাগি এইখিনিক কি বুলি কয় ৱেষ্ট ইণ্ডিজ বুলি কয় ঠিক আছে আৰু তাহাঁতক কেৰিবিয়ান নেশ্যন বুলিও কয় আইলেণ্ড কাণ্ট্ৰি হয় আইলেণ্ড নেশ্যন হয় আৰু তাহাঁতে এটা গ্ৰুপ ফৰ্ম কৰিছে তাক কি বুলি কয় কেৰিকম গ্ৰুপ বুলি কয় তো হোৱাট ইজ কেৰিকম ফুল ফৰ্ম কি হয় কেৰিবিয়ান কমিউনিটি
কেৰিবিয়ান ঠিক আছে আমি এই ৱৰ্ডটো শুনিছে চাগে কেৰিবিয়ান এষ্টাব্লিছ 1973 ট্ৰিটি অফ চাগুইৰামাছ হেডকোৱাৰ্টাৰ কি হয় জৰ্জটাউন গুয়েনা হেডকোৱাৰ্টাৰ ক'ত আছে জৰ্জটাউন গুয়েনাও তোমাৰ কি হয় পাৰ্ট অফ কেৰিবিয়ান নেশ্যন হয় ৱেষ্ট ইণ্ডিজ হয় আমি যে ৱেষ্ট ইণ্ডিজ ক্ৰিকেট টীমটোৰ কথা কওঁ ন সেইটোৱে কেৰিবিয়ান ঠিক আছে তাহাঁতে এটা গ্ৰুপ ফৰ্ম কৰিছে কেৰিকম মেম্বাৰ কি হয় 15 ফুল মেম্বাৰ্ছ ইনক্লুডিং ট্ৰিনিডাড এণ্ড টবেগো জামাইকা বাৰ্বাডোছ এণ্ড গুয়েনা এইখিনি তোমাৰ ফেমাছ কাণ্ট্ৰি হয় অবজেক্টিভ কি হয় প্ৰমোট ইকনমিক ইণ্টিগ্ৰেশ্যন স্মল আইলেণ্ড হৈ থাকিলে ইমান বেছি এটা ইকনমিক কি নহয় আপলিফমেণ্ট নহ'ব তো তাহাঁতে একেলগে আহি পিনে কি কৰিছে এটা গ্ৰুপ ফৰ্ম কৰিছে যাতে ইকনমিক ইণ্টিগ্ৰেশ্যন কৰিব পাৰে তেতিয়াহে ইকনমিক বেনিফিট হ'ব তোমাৰ টেক্স ফ্ৰী হ'ব যেনেকৈ ইউৰোপিয়ান ইউনিয়ন তাহাঁতে ইকনমিক ইণ্টিগ্ৰেশ্যনৰ কাৰণে EU ফৰ্ম কৰিছে তাহাঁতে ছেপাৰেট পাৰ্লিয়ামেণ্ট আছে পলিচিবোৰ ছেম হয় যিমানবিলাক ইউৰোপিয়ান নেশ্যন আছে ঠিক আছে কৰ্ডিনেট ফৰেন পলিচি যাতে ফৰেন পলিচি কোনো যাতে তাত কি এক্সটাৰ্নেল ছেক্টৰে কি কৰিব নোৱাৰে স্মল আইলেণ্ডবিলাকক ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে তাতে ইউনিটি এটা ইউনাইটেড হৈ থাকিব পাৰে হিউমেন এণ্ড ছ'চিয়েল ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছে ছিকিউৰিটি কোঅপাৰেশ্যনৰ কাৰণে কাম কৰিছে ঠিক আছে তো বুজি পালা কেৰিকম কি হয় এইটো এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় সচৰাচৰ এক্সামত আদাৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবিলাকৰ কুৱেশ্যন বেছিকৈ সোধে যেনেকৈ SCO দেন আমি যদি চাব যাওঁ ব্ৰিক্স ঠিক আছে চাৰ্ক বিমষ্টেক তো কেৰিকমৰ ওপৰত সুধি দিব পাৰে মনত ৰাখিব কেৰিবিয়ান কমিউনিটি হয় এইটো এটা তো ৱেষ্ট ইণ্ডিজ আমি সদায় শুনি থাকোঁ কি হয় ৱেষ্ট ইণ্ডিজ দ্য ৱেষ্ট ইণ্ডিজ ইজ এন আইলেণ্ড ছাবমাৰ্জ অফ দ্য আমেৰিকা ছাৰাউণ্ডেড বাই নৰ্থ আটলাণ্টিক অ'চেন এণ্ড কেৰিবিয়ান চি এইখিনি হুইচ কম্প্ৰাইজ 13 ইণ্ডিপেণ্ডেণ্ট আইলেণ্ড কাণ্ট্ৰিজ এণ্ড 19 ডিপেণ্ডেঞ্চিজ ইণ্ডিয়াৰ আৰ্কিপেলেগো দ্য গ্ৰেট এণ্টিলিটিজ এণ্ড দ্য লেচাৰ এণ্টিলিজ এণ্ড দ্য লুচিয়ানা আৰ্কিপেলেগো এইখিনি মনত ৰাখিবা কি আছে দ্য গ্ৰেটাৰ এণ্টিলিজ দ্য লেচাৰ এণ্টিলিজ এণ্ড লুচিয়ানা আৰ্কিপেলেগো জিঅ'গ্ৰাফিক লোকেশ্যন যদি আমি চাব যাওঁ ৱেষ্ট ইণ্ডিজ আৰ লোকেটেড ইন দ্য কেৰিবিয়ান চি নৰ্থ আটলাণ্টিক অ'চেন কেৰিবিয়ান চি মানে এইটো য'ত তোমাৰ কাণ্ট্ৰিবিলাক আছে এইটো তো ট্ৰিনিডাড এণ্ড টবেগোত গৈ পিনে প্ৰাইম মিনিষ্টাৰ মোদীয়ে কৈছে যে আমি ৱেষ্ট ইণ্ডিজ টীমক আমাৰ ইণ্ডিয়াই খুব ছাপৰ্ট কৰে যেতিয়া চবতকৈ বেছি ছাপৰ্ট কৰে আমাৰ ইণ্ডিয়াই আৰু যেতিয়া ইণ্ডিয়াৰ এগেইনষ্টত হয় ইণ্ডিয়াৰ এগেইনষ্টত যদি খেলে তেতিয়া আমি ছাপৰ্ট নকৰোঁ তাৰ বাহিৰে চবতকৈ বেছি আমি ৱেষ্ট ইণ্ডিজ টীমক আমি কি কৰোঁ শ্বেয়াৰ কৰোঁ বুলি ইয়াত কোৱা গৈছে ঠিক আছে প্ৰাইম মিনিষ্টাৰ মোদীৰ ৰিচেণ্ট যদি আমি চাব যাওঁ পাৰ্লিয়ামেণ্টৰ পৰা যিটো তোমাৰ প্ৰাইম মিনিষ্টাৰ মোদী যিটো তোমাৰ স্পীচ দিছিলে ঠিক আছে চবতকৈ বেছি শ্বেয়াৰ্ছ কাক কৰা যায় ৱেষ্ট ইণ্ডিজ টীমক কৈছে ক'ৰ পৰা কৈছে এইটো লেকচাৰটো পাৰ্লিয়ামেণ্টৰ পৰা কোনটো পাৰ্লিয়ামেণ্ট ট্ৰিনিডাড এণ্ড টবেগো কিয় কৈছে বিকজ সেইবিলাক কাণ্ট্ৰি লগ লাগি ৱেষ্ট ইণ্ডিজ হয় সেই কেৰিবিয়ান সেইটোৱে তোমাৰ লাষ্টত গৈ কেৰিকম ফৰ্ম কৰিছে অ'কে গ্ৰুপ অফ আইলেণ্ড ফৰ্মিং এন আৰ্ক বিটুইন নৰ্থ এণ্ড চাউথ আমেৰিকা হিষ্টৰিকেল কণ্টেক্সট যদি আমি চাব যাওঁ দ্য নেম ৱেষ্ট ইণ্ডিজ arose from the Christopher Columbus voyage in the 1492 when he mistakenly believed that he had landed in the East Indies. আমাৰ ইণ্ডিয়াত অহা বুলি ভাবিছিলে ন খ্ৰীষ্টফাৰ কলম্বাছ তো ইণ্ডিয়াত আহি পোৱা বুলি ভাবিছিলে প্ৰথমতে খ্ৰীষ্টফাৰ কলম্বাছে ডাইৰেক্টলি আমেৰিকা লেণ্ডমাৰ্ক ডিছকভাৰ কৰা নাছিলে বিফ'ৰ আমেৰিকা কেৰিবিয়ান জেগাত আহি পাইছিলে তো ইণ্ডিয়া বুলি ভাবিছিলে তো তেনেকৈ ইণ্ডিয়া দেন ইণ্ডিয়াৰ যিহেতু ৱেষ্টত আছে ৱেষ্ট ইণ্ডিজ তেনেকৈ নামটো আহিলে যদি আমি পলিটিকেল ষ্ট্ৰাকচাৰ চাব যাওঁ টুডে ৱেষ্ট ইণ্ডিজ ইজ আ মিক্স অফ ইণ্ডিপেণ্ডেণ্ট নেশ্যন ব্ৰিটিছ অভাৰচিজ টেৰিটৰিজ এণ্ড কনষ্টিটুৱেণ্ট কাণ্ট্ৰিজ অফ আদাৰ নেশ্যন তো ইয়াত তোমাৰ ব্ৰিটিছ অভাৰচিজ টেৰিটৰিজ কিছুমানো আছে বুলি আমি ক'ব পাৰোঁ কালচাৰেল ছিগনিফিকেঞ্চ যদি চাব যাওঁ দ্য ৱেষ্ট ইণ্ডিজ ইজ ন'ন ফৰ ইজ ডাইভাৰ্ছ কালচাৰেল লেণ্ডস্কেপ উইথ ইনফ্লুৱেঞ্চ ফ্ৰম ইণ্ডিজিনিয়াছ পপুলেশ্যন ইউৰোপিয়ান আফ্ৰিকান এণ্ড এছিয়ান স্পৰ্টছ যদি আমি চাব যাওঁ দ্য ৰিজন ইজ অলছ' ন'ন ফৰ দ্য ইটছ ক্ৰিকেট টীম দ্য ৱেষ্ট ইণ্ডিজ ক্ৰিকেট টীম হুইচ ৰিপ্ৰেজেণ্ট দ্য কনফেডাৰেশ্যন অফ আইলেণ্ড অফ ইণ্টাৰনেশ্যনেল ক্ৰিকেট বুজি পালা সেই আইলেণ্ডবিলাক লগ লাগি এটা ইণ্টাৰনেশ্যনেল ক্ৰিকেট টীম এটা গঠন কৰিছে তো আমি এইবোৰ টপিক কিয় পঢ়ি আছোঁ বিকজ ৰিচেণ্ট PM মোদীৰ ভিজিট কৰিছিলে 5খন নেশ্যন তাৰ ভিতৰত মষ্ট ইম্পৰ্টেণ্ট নেশ্যন কি হয় ট্ৰিনিডাড এণ্ড টবেগো য'ত হাইষ্ট এৱাৰ্ডটো কাক দিছে PM মোদীক দিছে ঠিক আছে লেটেষ্ট কেৰিকম ছামিট যদি আমি চাব যাওঁ 52nd কেৰিকম হেড অফ গভৰ্ণমেণ্ট ছামিট ফ'কাছ এৰিয়া কি হয় ক্লাইমেট ৰেজিলিয়েঞ্চ ফুড ছিকিউৰিটি ডিজিটেল ট্ৰান্সফৰ্মেশ্যন পাৰ্টনাৰশ্বিপ উইথ ইণ্ডিয়া এণ্ড গ্ল'বেল চাউথ মই সদায় কৈ থাকোঁ গ্ল'বেল চাউথ কি হয় যিবোৰ তোমাৰ লেছ ডেভেলপ আৰু ডেভেলপিং নেশ্যন গ্ল'বেল চাউথ ঠিক আছে মেইনছ ৰিলেটেড কুৱেশ্যন যদি আমি চাব যাওঁ ডিছকাছ দ্য ছিগনিফিকেঞ্চ অফ ইণ্ডিয়াছ গ্ৰ'য়িং এংগেজমেণ্ট উইথ কেৰিবিয়ান নেশ্যন লাইক ট্ৰিনিডাড এণ্ড টবেগো ইন ষ্ট্ৰেংথেনিং চাউথ কপাৰেশ্যন ঠিক আছে চাউথ কপাৰেশ্যন বুজি পোৱা যে গ্ল'বেল চাউথত থকা কাণ্ট্ৰিবিলাকে যদি তাহাঁতে নিজৰ মাজত এটা মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰি ঠিক আছে তাহাঁতে নিজৰ মাজত যদি কোঅপাৰেশ্যন কৰি যদি নিজকে ইকনমিকেলি পলিটিকেলি আপলিফ্ট কৰিব যায় স্পেচিয়েলি ইন টাৰ্মছ অফ ইকনমিত যদি তাহাঁতে আপলিফমেণ্ট কৰিব যায়
তেতিয়াহ'লে তাক আমি চাউথ চাউথ কপাৰেশ্যন বুলি ক'ব পাৰোঁ। তাৰ ওপৰত কুৱেশ্যনটো সুধিছে, হাউ ডু কুইক ইম্পেক্ট প্ৰজেক্ট ৰিফ্লেক্ট ইণ্ডিয়াছ ডেভেলপমেণ্ট ডিপ্ল'মেচি ইন দ্য গ্ল'বেল চাউথ। ঠিক আছে, এইটো এটা কুৱেশ্যন হয়, এনচাৰ কৰিবা। নেক্সট এটা ইম্পৰ্টেণ্ট আৰ্টিকেল হয় দ্য হিন্দুৰ, চাইনা পাকিস্তান মিলিটাৰী নেক্সাছ ইণ্ডিয়াছ ডিফেন্স চেলেঞ্জেছ। ঠিক আছে, এইটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয়, জিএছ পেপাৰ 2ৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়, প্লাছ জিএছ পেপাৰ 3ৰ কাৰণেও আমাৰ ইম্পৰ্টেণ্ট হৈ যায়। তো ইয়াত কি হৈছে, চাইনা ইউজ কনফ্লিক্ট বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান এজ এ লাইভ লেব। তো এজ এ লেবৰেটৰী হিচাপে ইউজ কৰিছে ইণ্ডিয়া আৰু পাকিস্তানৰ যিখন ৰিচেণ্ট তোমাৰ কি হৈ গ'ল, যিখন তোমাৰ আমি ৱাৰ বুলি ক'ব নোৱাৰোঁ, ৰিচেণ্ট তোমাৰ যিটো এটেক হৈ গ'ল, আমি যদি চাব যাওঁ অপাৰেশ্যন তোমাৰ সিন্দুৰৰ টাইমৰ কথা কৈছে ইয়াত। ঠিক আছে, যিটো ৰিচেণ্ট তোমাৰ কনফ্লিক্ট হৈ গ'ল, সেই কনফ্লিক্টৰ তোমাৰ পাকিস্তানক ইউজ কৰিছে এজ এ লেবৰেটৰী হিচাপে কোনে, চাইনাই। নিউজটো যদি আমি চাব যাওঁ, ইয়াত কৈছে যে লেফটেনেণ্ট জেনেৰেল ৰাহুল আৰ সিং, ডেপুটি চিফ অফ আৰ্মি ষ্টাফ, ৰিভিল ডিউৰিং অপাৰেশ্যন সিন্দুৰ ইণ্ডিয়া ফেচ আ 3-pronged থ্ৰেট, পাকিস্তান এজ এ ফ্ৰণ্ট ফেচ, চাইনা এণ্ড টাৰ্কি গিভিং কোভাৰ্ট ষ্ট্ৰেটেজিক ছাপৰ্ট। কৈছে যিটো তোমাৰ ৰিচেণ্ট যিটো আমি যিটো আমাৰ থ্ৰেড হৈ গ'ল, যিটো আমি অপাৰেশ্যন সিন্দুৰ যিটো লঞ্চ কৰিলোঁ পাকিস্তানৰ এগেইনষ্টত, য'ত আমি মিছাইল এটেক কৰিছিলোঁ। ঠিক আছে, পাকিস্তানৰ যিমানবিলাক টেৰৰিষ্ট বাংকাৰ আছে তাত আমি এটেক কৰিছিলোঁ। ঠিক আছে, এয়াৰ বেছ আমি এটেক কৰিছিলোঁ। ঠিক আছে, তো সেই যিটো অপাৰেশ্যন সিন্দুৰত তোমাৰ ডাইৰেক্ট পাকিস্তানত ফ্ৰণ্ট টু ফ্ৰণ্ট কাজিয়া হৈছে, বাট পাকিস্তানক কোনে ছাপৰ্ট কৰি আছিলে, কোনে, চাইনা আৰু কি টাৰ্কিয়ে ছাপৰ্ট কৰিছে। তো আমি তিনিখন কাণ্ট্ৰিৰ লগত ইনডাইৰেক্টলি ৱাৰ কৰি আছোঁ। ঠিক আছে, চাইনাই কি কৰিছে, ইণ্ডিয়া পাকিস্তানৰ কনফ্লিক্টক লাইভ লেব হিচাপে ইউজ কৰিছে। বিকজ আমি যদি চাব যাওঁ 80% চাইনাৰ কি হয়, মিলিটাৰী ডিফেন্স, মিলিটাৰী যিমানবিলাক ইকুইপমেণ্ট আছে চাইনাই পাছ কৰিছে, চাইনাৰ পৰা আনিছে। তো সেই যিমানবিলাক চাইনাই টেষ্ট কৰিছে যে ব্ৰাহ্মছ ৰখাব পাৰে নে নোৱাৰে। ঠিক আছে, তো চাইনাৰ যিমানবিলাক তোমাৰ ডিফেন্স ইকুইপমেণ্ট ইউজ কৰিছে অপাৰেশ্যন সিন্দুৰ টাইমত, সেইবোৰ কামত আহিছে নে নাই। তো চাইনাই এটা লেব হিচাপে ইউজ কৰিছে, বুজি পালানে পাকিস্তানক। বিকজ অপাৰেশ্যন সিন্দুৰৰ এগেইনষ্টত যিমানখিনি তাহাঁতে ষ্টেপ লৈছিলে, যিমানখিনি মিলিটাৰী হাৰ্ডৱেৰ ইউজ কৰিছিলে, মিলিটাৰী ইকুইপমেণ্ট ইউজ কৰিছিলে, সেই গোটেইখিনি চাইনাৰে হয়। তো চাইনাই এটা টেষ্ট কৰিলে ন, কিয় টেষ্ট কৰিলে, বিকজ চাইনাই টাইৱানত এংগেজ হ'ব গৈ আছে ইন ফিউচাৰ। টাইৱান আৰু চাইনাৰ ওপৰত যিটো মই কনফ্লিক্ট আছিলে, সেই কনফ্লিক্টটো মই অলৰেডি কনচেপ্ট ক্লিয়াৰিটি ছেশ্যনত মই পঢ়াইছিলোঁ। ঠিক আছে, তো চাইনাই ৰিচেণ্ট টাইমত, এতিয়া আমি যদি চাব যাওঁ আপকামিং ইয়াৰ্ছত টাইৱানখন অকুপাই কৰিব গৈ আছে, আৰু তেতিয়া তাত কি কি মিছাইল ইউজ কৰিব, কি কি ডিফেন্স ছিষ্টেম ইউজ কৰিব, সেইবোৰ আগতে অলৰেডি দেখিলে। ক'ত দেখিলে, যেতিয়া ইণ্ডিয়াই পাকিস্তানক এটেক কৰিলে, বুজি পালানে। বিকজ 80% পাকিস্তানৰ ডিফেন্স ইকুইপমেণ্ট ক'ৰ পৰা আহে, চাইনাৰ পৰা আহে। ঠিক আছে, তো এটা লেব হিচাপে টেষ্ট কৰি আছেনে নাই, বুজি পালানে। কাৰণ যদি টাইৱানখন এটেক কৰিব যায়, টাইৱানৰ ছাপৰ্টতো আহিব, জাপান আহিব, USA আহিব। ঠিক আছে, তো তাৰ আগতে গোটেই ডিফেন্স ইকুইপমেণ্টবিলাক কি কৰিলে, তাহাঁতে লেবত প্ৰেক্টিছ কৰিলে। লেব গ্ৰাউণ্ডটো কি হয়, ইণ্ডিয়া এণ্ড পাকিস্তান কনফ্লিক্ট এৰিয়া। ঠিক আছে, চাইনাছ ইনভলভমেণ্ট ইনক্লুডিং ইণ্টেলিজেঞ্চ শ্বেয়াৰিং এণ্ড মিলিটাৰী হাৰ্ডৱেৰ ছাপৰ্ট, অ'কে। এমফাচাইজ ৱাজ প্লেচড অন ডেভেলপিং আ ৰবাষ্ট এয়াৰ ডিফেন্স ছিষ্টেম। এয়াৰ ডিফেন্স ছিষ্টেমটোৰ ওপৰত খুব কাম কৰি আছিলে যে এয়াৰ ডিফেন্স ছিষ্টেমে ৰখাব পাৰিবনে নাই। বিকজ তোমাৰ চাইনাৰ যিটো পাকিস্তানৰ যিটো এয়াৰ ডিফেন্স ছিষ্টেম আছে, সেইটো কমপ্লিটলি চাইনাৰ পৰা আনিছে। ষ্ট্ৰেংথেনিং ছাপ্লাই চেইন এণ্ড ইণ্ডিজেনাইজেশ্যন। ঠিক আছে, যিমানবিলাক ছাপ্লাই কৰিব লাগে ডিফেন্স হাৰ্ডৱেৰবিলাক, চব ডিফেন্স হাৰ্ডৱেৰবিলাক ছাপ্লাই কৰিছিলে। ঠিক আছে, লগতে যদি আমি চাব যাওঁ ইয়াত টাৰ্কিও কম নহয়, টাৰ্কিও ইয়াত ইনডাইৰেক্টলি একদম কুইকলি টাৰ্কি কি কৰিছিলে, ড্ৰোন তাহাঁতক ছাপ্লাই কৰিছিলে। কাক, পাকিস্তানক। ইভেন এনেকুৱা এটা নিউজ আহিছে যে টাৰ্কিৰ তোমাৰ একদম মিলিটাৰী জেনেৰেল তোমাৰ পাকিস্তানত প্ৰেজেণ্ট আছিলে, তাহাঁতক মানে টাইম টু টাইম তাহাঁতক গাইড কৰি আছিলে টাৰ্কিৰ মিলিটাৰী জেনেৰেলে। ঠিক আছে, এনেকুৱা ধৰণৰ নিউজো আহিছে। তো অভাৰভিউ যদি আমি চাব যাওঁ, চাইনা ইজ পাকিস্তানছ লাৰ্জেষ্ট আৰ্ম ছাপ্লায়াৰ। ঠিক আছে, কি কি আছে, চবতকৈ মষ্ট ইম্পৰ্টেণ্ট যদি আমি চাব, JF-17 থাণ্ডাৰ ফাইটাৰ জেট, JF-17 যিখন ফাইটাৰ জেট আছে। ঠিক আছে, CH ছিৰিজ ড্ৰোন। দেন চবতকৈ মষ্ট ইম্পৰ্টেণ্ট চাইনা আৰু পাকিস্তানৰ যদি আমি ফ্ৰেণ্ডশ্বিপ যদি আমি চাব যাওঁ, তো CPEC, চাইনা পাকিস্তান ইকনমিক কৰিডৰ। ঠিক আছে, ইজ এ বৰ্ডাৰ ষ্ট্ৰেটেজিক এলায়েন্স। কি হয়, চাইনা যদি অইল যদি ইম্পৰ্ট কৰে, ঠিক আছে, এনেকৈ পাৰ্চিয়ান গাল্ফৰ পৰা, ঠিক আছে, মিডিল ইষ্টৰ পৰা পাৰ্চিয়ান গাল্ফৰ পৰা এনেকৈ গৈ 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 ইণ্ডিয়ান অ'চেন হয়, ষ্টেট অফ মালাক্কা হয়, চাইনাত এণ্ট্ৰি কৰে। চাইনা বহুত দূৰ ট্ৰেভেল কৰিব লাগে, কষ্টটো বেছি। ঠিক আছে, তো সেইকাৰণে চাইনাই কি কৰিছে, শ্বৰ্টকাট কৰিছে। দেখিছানে ইয়াত, চাইনাই ডাইৰেক্ট পাৰ্চিয়ান গাল্ফৰ পৰা পাকিস্তানত এণ্ট্ৰি কৰিব। পাকিস্তানত এটা পৰ্ট ডেভেলপ কৰিছে, গোৱাদাৰ পৰ্ট। ঠিক আছে, আৰু সেই গোৱাদাৰ পৰ্টৰ পৰা
তোমাৰ কাছঘাৰলৈকে কি কৰিব চাইনাত আছে কাছঘাৰলৈকে কানেক্ট কৰিব চোৱা কিমান শ্বৰ্ট হৈ গ'ল আগত কিমান লং ডিষ্টেঞ্চ ট্ৰেভেল কৰিব লাগিছিলে যেতিয়া মিডিল ইষ্টৰ পৰা অইল ইম্পৰ্ট কৰে বা ইউৰোপৰ পৰা যেতিয়া আদাৰ গুডছ এক্সপৰ্ট ইম্পৰ্ট কৰে এই ৰুটটো আছিলে ষ্টেট অফ মালাক্কা এতিয়া এই ষ্টেট অফ মালাক্কা ডাইৰেক্ট কাট অফ হৈ শ্বৰ্টকাট হৈ যাব চোৱা ডাইৰেক্ট পাকিস্তান আহিব ইৰাণৰ পিছততো ইয়াত পাকিস্তানেই আছে পাকিস্তানৰ ভিতৰে যাব চিপেক চাইনা পাকিস্তান ইকনমিক কৰিডৰ ইয়াত হাইৱে ডেভেলপ কৰি আছে গোৱাদাৰৰ পৰা ডাইৰেক্ট কাছঘাৰ চাইনালৈকে এণ্ট্ৰি কৰিব ঠিক আছে এইটো হ'ল চাইনাৰ কি হয় এটা পলিচি হয় পাকিস্তানক সেইকাৰণে ইউজ কৰি আছে প্লাছ আমাৰ যিহেতু ইণ্ডিয়া ইকনমিকেলি চাইনাক ইন ফিউচাৰ্ছ কি কৰিব পাৰে চেলেঞ্জ কৰিব পাৰে সেইকাৰণে চাইনাই ডাইৰেক্টলি ইণ্ডিয়াক এটেক নকৰে চাইনাই পাকিস্তানৰ থ্ৰুৱেদি কি কৰি থাকে ইনষ্টিগেট কৰি থাকে চাইনাৰ এটা ডক্ট্ৰিনেই আছে যে কিলিং উইথ বৰড নাইফ যে নিজে মাৰিব নালাগে ধাৰ কৰি আনি চুৰিৰে মাৰিবা যাতে আমাৰ তাত দাগটো নপৰে বেলেগৰ তাত দাগটো পৰে বুজি পালা China avoid direct confrontation but use proxy warfare Pakistan in this case. So Pakistan through the ki kore China war koribo pare amar India jitu western border tat destabilize koribo bisare jate India kor border issue te ki hoi thake tahate border issue te anytime jate focus kori thake other issue jate focus koribo nuare main question ase duta question koriba discuss the implication of China Pakistan military cooperation on India's national security suggest strategic response okay explain the significance of developing indigenous air defense system in the context of emerging threats such as drone warfare and proxy conflict ঠিক আছে মই আজি মেইনছ কোৱেশ্চন লৈ আনিছোঁ নেক্সট সেশন মই প্ৰিলিমছ কোৱেশ্চন লৈ আনিম নেক্সট আসাম ট্ৰিবিউনৰ এটা আৰ্টিকেল হয় ঠিক আছে তো ইনক্লুসিভ ডেভেলপমেণ্ট ইন বিটিআৰৰ তোমাৰ ইনক্লুসিভ ডেভেলপমেণ্টৰ ওপৰত ৰিসেণ্ট যিখন তোমাৰ মিটিং হৈ গ'ল তামুলপুৰত ঠিক আছে তাৰ ওপৰত আমি নিউজটো আমি কভাৰ কৰিম তো আসাম চিএম হিমন্ত বিশ্ব শৰ্মা ভিজিট তামুলপুৰ বিটিআৰ ৰিভিউড মেজৰ ৱেলফেয়াৰ স্কিম মানে যিবোৰ মেজৰ ৱেলফেয়াৰ স্কিম যিহেতু ইলেকশ্যন আহি আছে তো স্কিমছবিলাক ভালকৈ ৰিভিউ কৰিব লাগিব ঠিকমতে পাবনে নাই ঠিক আছে অৰুণোদয় 3.0 আত্মনিৰ্ভৰ অসম অভিযান মহিলা উদ্যমিতা অভিযান এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ ৰেচন কাৰ্ড ডিষ্ট্ৰিবিউশ্যন কৰি আছে এতিয়া ঠিক আছে emphasize financial inclusion youth empowerment self-reliance directed official to finalize beneficiary list for launching schemes by August 2025 যে আগষ্ট 2025 লৈকে যাতে বেনিফিচিয়াৰী যাতে এইখিনি বেনিফিট পাব পাৰে তাৰ কাৰণে বিটিআৰ তামুলপুৰ ডিষ্ট্ৰিক্টত কি কৰিছে এখন মিটিং কৰিছে মেইন ফ'কাছ এৰিয়া কি হয় অৰুণোদয় 3.0 অৰুণোদয় চবে জানো আমি 1250 रुपीसকৈ মান্থলি পায় আত্মনিৰ্ভৰ অসম অভিযান মহিলা উদ্যমিতা অভিযান এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ ৰেচন কাৰ্ড Okay, about BTR যদি আমি চাব যাওঁ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন লোকেশ্যন কম্প্ৰাইজিং অফ 5 ডিষ্ট্ৰিক্ট ঠিক আছে ৱেষ্টাৰ্ণ আসাম 5খন ডিষ্ট্ৰিক্টে ভূটানৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে মোৰ দেখিবা কোকৰাঝাৰ বাক্সা চিৰাং তামুলপুৰ ওদালগুৰি হাউ BTC বিকাম BTR প্ৰথমতে BTC আছিলে হা প্ৰথমতে বড়োজবিলাকে প্ৰটেষ্ট কৰিলে ঠিক আছে আৰ্মছ ল'লে আৰ্মছ লোৱাৰ পিছত দেন কি হ'ল তোমাৰ 6 শিডিউলৰ আণ্ডাৰত আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত প্ৰভিজন আছে যে আণ্ডাৰ 6 শিডিউল অটোনমাছ ডিষ্ট্ৰিক্ট কাউন্সিল ক্ৰিয়েট কৰিব পাৰি তো বড়োজ ডমিনেটেড এৰিয়াবিলাকত অটোনমাছ ডিষ্ট্ৰিক্ট কাউন্সিল ক্ৰিয়েট কৰি দিলে আৰু BTC ক্ৰিয়েট কৰি দিলে ঠিক আছে তো BTC বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ৱাজ ফ্ৰম আণ্ডাৰ দ্য 6 শিডিউল ইন 2003 ৰিনেম এজ BTR আফটাৰ বড়ো পিছ এণ্ড ফাইনেলি এটা ছেকশ্যনে কিন্তু আৰ্মছ এৰি দিয়া নাছিলে যিহেতু NDB ছেকশ্যন আছিলে তাহাঁতে BTC ক্ৰিয়েট হোৱাৰ পিছতো আৰ্মছ এৰি দিয়া নাছিলে আৰু ফাইনেলি যিমানবিলাক ছেকশ্যন আছে NDB ছেকশ্যনটোৰ লগত কি কৰিলে মেইনলি BTC চুক্তি কৰিলে ঠিক আছে তো BTR চুক্তি কৰিলে তো এতিয়া BTCৰ পৰা কি হৈ গ'ল BTR হ'ল তো BTR ৰেকৰ্ড 2020 সাইন বিটুইন চেন্ট্ৰেল গভৰ্ণমেণ্ট এণ্ড আসাম গভৰ্ণমেণ্ট লগতে আসাম গভৰ্ণমেণ্টৰ লগত বড়ো গ্ৰুপছ ইনক্লুডিং NDB ফ্ৰেকশ্যনটো আছিলে ঠিক আছে আপচুটো আছিলে লগতে NDB ফ্ৰেকশ্যনটো আছিলে মেইন এম কি হয় লং টাৰ্ম পিছ ডেভেলপমেণ্ট এণ্ড অট'নমি ফৰ বড়ো পিপল এবাউট BTR কাউন্সিল অফিচিয়েল নেম বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ঠিক আছে তো ৰিনেম কৰা হৈছে BTR বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন এতিয়া যদি আমি চাব যাওঁ চিফ এক্সিকিউটিভ মেম্বাৰ কোন হয় চিফ CEM কোন হয় প্ৰমোদ বড়ো ঠিক আছে এতিয়া ইলেকশ্যন হ'ব গৈছে ছেপ্টেম্বৰত টোটেল চিট কিমান আছে 40খন তোমাৰ ইলেক্টেড হয় জেনেৰেল ইলেকশ্যন হ'ব ছেপ্টেম্বৰত হ'ব গৈ আছে আৰু 6খন কি হয় নমিনেটেড হয় বাই গভৰ্ণৰ টোটেল কিমান চিট 46 ৱৰ্ক এজ এ মিনি গভৰ্ণমেণ্ট ফৰ দ্য বড়ো এৰিয়া তো বড়ো এৰিয়াছ মিনি গভৰ্ণমেণ্ট হিচাপে কাম কৰে মেইন গভৰ্ণমেণ্টটো আসাম গভৰ্ণমেণ্টে হয় administer departments like education, transport, agriculture, health, etc. তো এনেকুৱা ধৰণৰ ডিপাৰ্টমেণ্টছবিলাকো হোল্ড কৰে ঠিক আছে 6 শিডিউল যদি আমি চাব যাওঁ এইটো এটা পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন হয় আৰ্টিকেল 244 আৰু 275 1 আণ্ডাৰত আহে এইটো বহুত ইম্পৰ্টেণ্ট হয় প্ৰিলিমছত সুধি দিব পাৰে আণ্ডাৰ হুইচ আৰ্টিকেল 6 শিডিউল বুলি সুধিব পাৰে
এপ্লাইজ টু দ্য ট্ৰাইবেল এৰিয়াছ অফ আছাম মেঘালয় ত্ৰিপুৰা মিজোৰাম বেলেগ ষ্টেটত নাই অকল অসম মেঘালয় ত্ৰিপুৰা মিজোৰামতহে 6 শিডিউল ক্ৰিয়েট কৰিব পাৰে আণ্ডাৰ 6 শিডিউল অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল ক্ৰিয়েট কৰিব পাৰে ঠিক আছে ফৰ এক্সাম্পল আমাৰ অসমত 3খন আছে বড়োলেণ্ড কাৰ্বি আংলং এণ্ড ডিমা হাছাও প্ৰভাইড অট'নমাছ ডিষ্ট্ৰিক্ট কাউন্সিল মই মাত্ৰ ক'লোঁ 46খন তোমাৰ চিট আছে তাত 40খন তোমাৰ ইলেক্টেড 6খন গভৰ্ণৰ নমিনেট কৰে উইথ লেজিছলেটিভ জুডিচিয়েল এণ্ড ফাইনেন্সিয়েল পাৱাৰ লগতে সেই অট'নমাছ কাউন্সিলখনৰ লগত লেজিছলেটিভ পাৱাৰ থাকিব টু ছাম এক্সটেণ্ট জুডিচিয়েল পাৱাৰ থাকিব আৰু ফাইনেন্সিয়েল পাৱাৰটো থাকিব সেইটো মষ্ট ইম্পৰ্টেণ্ট BTC আণ্ডাৰ 6 শিডিউল BTR নাও ৱাজ ক্ৰিয়েটেড আণ্ডাৰ দিছ প্ৰভিজন তো 6 শিডিউল আণ্ডাৰতে BTR ক্ৰিয়েট কৰা হৈছে BTR কাউন্সিল পাৱাৰ্ছ ল মেকিং অন লেণ্ড মাটিৰ ক্ষেত্ৰত ল বনাব পাৰে নিজৰ ল অসমৰ যিটো ল আছে সেই ল BTADত ইমপ্লিমেণ্ট নহ'ব পাৰে হ'ব হ'লে গভৰ্ণৰৰ পাৰ্মিশ্যন লাগিব তো নিজে ল লেণ্ড ৰিলেটেড কিছুমান ল বনাব পাৰে এগ্ৰিকালচাৰ ৰিলেটেড ল বনাব পাৰে ভিলেজ মেনেজমেণ্ট ফৰেষ্ট এইবিলাকৰ ক্ষেত্ৰত নিজে BTAD কি কৰিব পাৰে চিফে আণ্ডাৰ BTAD কাউন্সিলৰ আণ্ডাৰত 6 শিডিউলৰ আণ্ডাৰত নিজে ল বনাব পাৰে ঠিক আছে ষ্টেট গভৰ্ণমেণ্টৰ যিটো ল তাৰ লৰ এটা মডিফিকেশ্যন কৰিব পাৰে বা নিজৰ ল ইমপ্লিমেণ্ট কৰিব পাৰে মেইনছৰ কুৱেশ্যন যদি আমি চাব যাওঁ ডিছকাছ দ্য ৰেলিভেঞ্চ অন দ্য 6 শিডিউল ইন এনচিয়ৰিং গ্ৰাছৰুট গভৰ্নেন্স ইন দ্য নৰ্থ ইষ্ট refers to the case of Bodoland territorial region. How has the Bodo Peace Accord contribute to inclusive development in the peace of Assam? ঠিক আছে BTR একৰ্ডৰ কথা কৈছে ইয়াত নেক্সট ইম্পৰ্টেণ্ট যদি আমি চাব যাওঁ নিউজটো মই ইমান বেছি কাভাৰ কৰা নাই জাষ্ট এটা জেনেৰেল নলেজৰ কাৰণে মই কৈছোঁ দালাই লামা ছাকচেছন ডিবেট তো একচুৱেলি দালাই লামা কি হয় মানুহজনৰ নামটো দালাই লামা নহয় সেই যিটো প'ষ্ট আছে সেই প'ষ্টটো তোমাৰ কি হয় দালাই লামা বুলি কয় ঠিক আছে তো টিবেটখন চাইনা যেতিয়া অকুপাই কৰিলে আমি চবেই জানো তো টিবেটৰ পৰা ভালেখিনি মানুহ টিবেটিয়ান মানুহ আমাৰ ইণ্ডিয়ালৈকে পলাই আছে তেতিয়া ইণ্ডিয়া ৱেলকাম কৰিছিলে আৰু তাত এতিয়া আমাৰ ইণ্ডিয়াত সেই টিবেটিয়ানবিলাকে ৰেফিউজি হৈ আছে আমাৰ অসমতো তোমাৰ বেলেগ জেগাত ৰেফিউজি চেণ্টাৰ কিছুমান আছে ঠিক আছে ঠিক তেনেকৈ চব আমি যদি চাব যাওঁ হিমাচল প্ৰদেশৰ যিটো ধৰ্মশালা আছে তাত তোমাৰ টিবেটিয়ান গভৰ্ণমেণ্ট ইন এক্সাইল আছে তো টিবেটৰ যিজন মেইন ধৰ্মগুৰু আছিলে ঠিক আছে বজ্ৰায়না বুদ্ধিজিম ফ'ল' কৰে সেই ধৰ্মগুৰু পলাই আহি পিনে ইণ্ডিয়াত আছিলে এতিয়াও ইণ্ডিয়াতে আছে ধৰ্মশালাত আছে ঠিক আছে তো এতিয়া সেই নেক্সট দালাই লামা কোন হ'ব বিকজ এতিয়া সেই মানুহজনৰ 90 ইয়াৰ্ছ হৈছে তো নেক্সট কোন হ'ব এতিয়া দালাই লামাই কৈছে যে মোৰ মতেহে হ'ব আকৌ চাইনা কৈছে নাই আমাৰ আগৰ যিটো এক্সিষ্টিং প্ৰচিডিউৰ আছে সেই প্ৰচিডিউৰ মতে হ'ব কিন্তু এক্সিষ্টিং প্ৰচিডিউৰ মতে যদি কৰিব যায় তেতিয়া চাইনাই এজন নিজৰ মানুহক দালাই লামা বনাব আৰু সেই মানুহজন সদায় প্ৰ' চাইনা কাম কৰিব সেইকাৰণে আমাৰ অৰুণাচলৰ মিনিষ্টাৰ কিৰণ ৰিজিজুই একচুৱেলি মিনিষ্টাৰ নহয় অৰুণাচলৰ MP হয় কিৰণ ৰিজিজুই কি কৰিলে দালাই লামা আমাৰ ইণ্ডিয়াৰ পৰা হ'ব বুলি এনেকুৱা ধৰণৰ কিছুমান ষ্টেটমেণ্ট দি দিলে তাৰপিছত চাইনাই কিন্তু ডাইৰেক্টলি থ্ৰেটেনিং দিছে যে ইণ্ডিয়া যাতে ইয়াৰ পৰা দূৰত থাকে ঠিক আছে তাৰ ওপৰত আকৌ এছ জয়শংকৰে ক'লে যে এইটো আমাৰ মেটাৰ নহয় বুলি ঠিক আছে তো সেইকাৰণে নিউজটো কৈছে যে গভৰ্ণমেণ্ট হেজ ন' পজিশ্যন অন দালাই লামা ছাকচেছন আমাৰ ইয়াত কোনো ধৰণৰ পজিশ্যন নাই দালাই লামাৰ যিজন কণ্টিনিউ কৰিছে তেখেতে যাক চিলেক্ট কৰিব সেইটোৱে কৰিব যে আমি ইয়াত কোনো ইনফ্লুৱেঞ্চ কৰিব নাযাওঁ ঠিক আছে বিকজ চাইনাই অলৰেডি ইণ্টাৰফেয়াৰ ইণ্ডিয়াক কৰিব মানা কৰিছে ঠিক আছে দ্য মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ ছেইড ডেট দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট টেক্স ন' অফিচিয়েল পজিশ্যন অন দ্য ছাকচেছন অফ দালাই লামা চাইটিং ইট এজ ৰিলিজিয়াছ মেটাৰ এইটো এটা ৰিলিজিয়াছ মেটাৰ হয় আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে ইয়াত কোনো ধৰণৰ মাত নিদিয়ে ঠিক আছে দিছ ফ'ল' আৰ্লিয়াৰ ৰিমাৰ্কছ বাই দ্য মাইনৰিটি এফেয়াৰ্ছ মিনিষ্টাৰ কিৰণ ৰিজিজু হু ছাপৰ্টেড দ্য দালাই লামাছ ৰাইট টু চুজ হিজ ছাকচেছৰ মই যে ক'লোঁ যে দালাই লামাই নিজে চুজ কৰিব কোন হ'ব ছাকচেছৰ সেইটোৰ ওপৰত কিৰণ ৰিজিজু কি কৰিছিলে ছাপৰ্ট দিছিলে তাৰ কাৰণে চাইনাই কি কৰিছিলে ৱাৰ্ণিং দিছিলে যে ইণ্ডিয়া যাতে এইবিলাকত ইণ্টাৰফেয়াৰ নকৰে দালাই লামাৰ কাৰণে 1962 ৱাৰ হৈছে সেইটো মনত ৰাখিবা সেইটো একদম বহুত ডাঙৰ কথা আকৌ সেইটো বস্তুতে যদি আকৌ ইণ্ডিয়া ইণ্টাৰফেয়াৰ কৰে তো চাইনাই সহ্য নকৰে চাইনা ষ্ট্ৰংলি অবজেক্টেড ৱাৰ্ণিং ইণ্ডিয়া নট টু ইণ্টাৰফেয়াৰ হোৱাট ইট কল আ ডমেষ্টিক মেটাৰ stating that the successor must be approved by Beijing under historical process তো যিজন ছাকচেছৰ হ'ব বেইজিঙৰ পৰা কি হ'ব লাগিব তোমাৰ এপ্ৰুভ হ'ব লাগিব তেতিয়া হ'ব পাৰিব যে কাৰেণ্ট দালাই লামা আমাৰ ইণ্ডিয়াত আছে ধৰ্মশালাৰ পৰা এক গভৰ্ণমেণ্ট এক্সাইল চলাই আছে তো সেইজন মানুহে কোনোবা এজন তোমাৰ ইণ্ডিয়াৰ মানুহজনকো ইণ্ডিয়াত ধৰ্মশালাত থকা এজন টিবেটিয়ানকো দালাই লামা বুলি কৈ দিব পাৰে নেক্সট তো তেনেকুৱা নহ'ব চাইনাৰ পৰা এপ্ৰুভ হ'ব লাগিব চাইনা এইটো পলিচি হয় দালাই লামা টাৰ্ণ 90 years old on July 6, 2025 an announcement that his successor would be identified by the Gaden Padrang Trust in consultation with the senior lamas. The China কোনো হাত থাকিব নালাগে বুলি কৈছে যেটো ট্ৰাষ্ট আছে সেই ট্ৰাষ্টটোক কনসাল্ট কৰিব সিনিয়ৰ লামাৰ লগত দেন কি কৰিব সাকসেসৰ ডিক্লেয়াৰ কৰিব বুলি কৈছে
Geopolitical and religious significance যদি আমি চাব যাওঁ এই নিউজটো, টিবেট ইজ আণ্ডাৰ চাইনিজ কণ্ট্ৰল বাট দালাই লামা ৰিচাইড ইন ইণ্ডিয়া, ধৰ্মাশালা অলৰেডি told. China sees the succession issue as a political, fearing it could influence Tibetan separatism. টিবেটত যিহেতু ছেপাৰেটিজিমৰ ওপৰত খুব মানে ইছ্যু চলি আছে যে টিবেটিয়ানবিলাকক কি লাগে যে তাতে ছেপাৰেট হ'ব বিচাৰিছে চাইনাৰ পৰা। তো নেক্সট দালাই লামা যদি ইণ্ডিয়াৰ পৰা হয় বা কাৰেণ্ট দালাই লামাৰ যদি নিজৰ মানুহ হয় তেতিয়াহ'লে সেই ছেপাৰেটিজিমবিলাকে আৰু বেছি সাহস পাব বুলি ভাবিলে, ঠিক আছে। তো সেইকাৰণে দালাই লামা যদি চাইনাৰে হয়, বেইজিঙৰ পৰা এপ্ৰুভ হয়, তেতিয়াহ'লে টিবেটিয়ান ছেপাৰেটিজিমবিলাক ছাপ্ৰেছ হৈ যাব বুলি তাহাঁতে ভাবে। India hosts the Tibetan government in exile and refugee, making it sensitive diplomatic issues. ফিল্মছৰ কাৰণে সুধিব পাৰে হু ইজ দালাই লামা, ঠিক আছে। গাৰ্ডেন ফ'ৰডাং ছিষ্টেম সুধিব পাৰে, গাৰ্ডেন ফ'ৰডাং ছিষ্টেম, ঠিক আছে। এই ছিষ্টেম তোমাৰ এনেকুৱা এটা ছিষ্টেম হয়, এটা ট্ৰাষ্ট হয় যোনে দালাই লামা ছাকচেছন কৰে, দালাই লামা ছাকচেছনত ছিলেকশ্যন কৰে, ঠিক আছে। লোকেশ্যন সুধিব পাৰে ধৰ্মশালা ক'ত আছে, হিমাচল প্ৰদেশ। মেইনছৰ কুৱেশ্যন আছে ডিছকাছ দ্য ছিগনিফিকেঞ্চ অফ দ্য দালাই লামা ছাকচেছন ইছ্যু ইন শ্বেপিং ইণ্ডিয়া চাইনা ৰিলেশ্যন সুধিব পাৰে। হোৱাট আৰ দ্য চেলেঞ্জেছ অফ বেলেঞ্চিং ৰিলিজিয়াছ ফ্ৰীডম এণ্ড ডিপ্ল'মেটিক নিউট্ৰেলিটি ইন ইণ্ডিয়াছ ফৰেন পলিচি, এইটো কুৱেশ্যনো সুধিব পাৰে। অ'কে, থেংক ইউ ছ' মাছ। কিবা ডাউট থাকিলে মোক সুধিবা।